নমস্কাৰ। পাঠ কৰিবলৈ লৈছোঁ কবিতা অনুভৱী মনে কয়। হয়, অনুভৱ আছে বাবেই কেতিয়াবা মনটোৱে অবুজ হৈ কয়। জীৱনৰ আত্মীয়তা বিচাৰি পালে সুখী হ'ম মই। নিৰ্জনতাৰ উদাসী বুকুত আৰে আৰে সংগোপনে ৰাখি থ'ম জীৱনৰ পাৰহীন প্ৰাপ্তিৰ সৰল সংগতি। অপ্ৰাপ্তিৰ আধৰুৱা কল্পনাৰে নিলিখোঁ আৰু দিয়া দুখৰ কবিতা। আচলতে সজাব পাৰিলে আমাৰ জীৱনটো হৈ পৰে এটি সুৰীয়া মালিতা। সেয়েহে প্ৰভাতী সূৰ্যৰ ৰশ্মি বিচাৰি এই মোৰ জীৱনৰ অবিৰত যাত্ৰা। জনমতে মই এটি সংগ্ৰামী সত্তা। মোৰ বিশ্বাসে কয় এই পৃথিৱীৰ সৰ্বোচ্চ প্ৰাপ্তি হৈছে সন্মান আৰু কষ্ট সহিষ্ণুতা। হয়, অনুভৱ আছে বাবেই জীৱনটোৱে কেতিয়াবা অবুজ হৈ কয়। জীৱনৰ আত্মীয়তা বিচাৰি পালেই সুখী হ'ম মই। নমস্কাৰ।